মার্গারেটা দিহিং পরিয়া উজনি গাঁৱৰ একাটা পৰিয়ালৰ দুটি কিহুৰ ঘৰৰ সন্মুখতে থকা দিহিং নৈত গা ধুবলৈ যোৱা অৱস্থাত হঠাৎ নৈৰ পানীৰ প্ৰবল সোঁতত উঠি যায়। প্ৰত্যক্ষদৰ্শীয়ে অৱশ্যে ততাতৈয়াকৈ এটাক উদ্ধাৰ কৰি স্থানীয় চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। ইপিনে আনটোক উদ্ধাৰ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে, যাৰ ফলস্বৰূপে অঞ্চলটোত চাঞ্চল্যই বিৰাজ কৰিছে। নিৰুদ্দেশ হোৱা কিশোৰ দুটি বিনোদ বৰুৱা আৰু ৰাংঢালী বৰুৱাৰ পুত্ৰ। ইপিনে ঘটনাৰ পৰৱৰ্তী সময়ত এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ বহু সময় উদ্ধাৰ অভিযান চলোৱাৰ পাছত অন্ধকাৰ নামি অহা পৰিপ্ৰেক্ষিতত অভিযান সাময়িকভাৱে স্থগিত ৰাখে বুলিও জানিব পৰা গৈছে। দুজন ককাই ভাই আছিলে, বায়েক ভায়েকৰ বায়েক ভনীয়েকৰ পুতেক, সি হৈছে ডাঙৰ, দুইটা মানে আগা পিছা, পাঁচ মিনিটৰ আগা পিছা। এতিয়া মানে দুইজনে গা ধুবলৈ গৈছিলে, গা ধুবলৈ যাওঁতে আপোনাৰ পানী ধাৰ আছিলে, তেওঁ মানে এতিয়া উশাহ নাপায়, তেওঁ ডুব গ'ল আৰু এজন বাচি আহিলে। এতিয়া সেইজনো এতিয়া মানে ছিৰিয়াছ হৈ আছে, অক্সিজেন দিছে কিন্তু অক্সিজেন লোৱা নাই, অক্সিজেন তাৰমানে তেওঁ ল'বই নোৱাৰিছে, চিঞৰি উঠিছে। গতিকে আমাৰ ল'ৰাটো আজি যদি পাই যাওঁ, মাক বাপেকৰ মনটো শান্তি লাগিব, আমাৰো মনটো শান্তি লাগিব। সেইটোৱে মই সকলো ৰাইজৰ ওচৰত, প্ৰশাসনৰ ওচৰত মই অনুৰোধ জনালোঁ, আমাৰ বিধায়কৰ ওচৰতো আমি অনুৰোধ জনালোঁ যে এতিয়া আমাৰ যিজন ল'ৰা মানে মেডিকেলত আছে তেওঁকো যেন সকলোৱে মিলি উদ্ধাৰ কৰক, ল'ৰাটো মানে ভাল হওক। আৰু এছ ডি আৰ বাহিনী যে উদ্ধাৰ এতিয়া অভিযান চলাই আছে, কিমান দিন হ'ল তেওঁলোক অভিযান চলাই থকা? তেওঁলোক চলাই থকা এতিয়া এঘণ্টামান হ'ল চাগে, হয় নাই নহয়, এঘণ্টা হৈছে। এতিয়া তেওঁলোক যদি আজিয়ে যদি পাই যায় সেইটো বহুত বহুত ধন্যবাদ দিম সকলো প্ৰশাসনক। আমি মানে এইটোৱে অনুৰোধ ৰাখিছোঁ, যদি আজি নাপায় আকৌ ৰাতিপুৱাকে মানে আমাক তেওঁলোকে সহায় কৰিব।